টাইমিটলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই বন্দিতা উৎকট গৰমৰ মাজতে ৰাজ্যবাসীক সকাহ প্ৰদান কৰি আহি গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ আৰু ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া প্ৰচণ্ড ধুমুহা হোৱা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা 24খনকৈ জিলালৈ এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে কোন কোন জিলালৈ এলাৰ্ট জাৰি কৰিছে লৈ অহাৰ চেষ্টা কৰিছো হাওনৰ বৰখাত এতিয়া জিপাল হৈছে ধৰণী আৰু অপেক্ষাৰ বৰষুণ জাক এতিয়া আহিছে ধৰণীলৈ ৰাজ্যত আহি গ'ল মুখলধাৰ বৰষুণ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া প্ৰচণ্ড গতিত ধুমুহা বৰষুণ হোৱা পৰিলক্ষিত হৈছে ৰাজ্যৰ 24খনকৈ জিলালৈ ইতিমধ্যে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে য়েল্লো এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে আৰু বজ্ৰপাতক লৈও দিয়া হৈছে সতৰ্কবাণী যেহেতু কেৱল ধুমুহা বৰষুণেই নহয় বজ্ৰপাতৰো সতৰ্কবাণী জাৰি কৰা হৈছে ডিব্ৰুগড় লখিমপুৰ কাৰ্বি আংলং জিলালৈ ইতিমধ্যে এলাৰ্ট জাৰি কৰা বুলি জানিব পৰা গৈছে লগতে বিশ্বনাথ শোণিতপুৰ জিলা হোজাই জিলালৈও এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা তাৰোপৰি ডিমা হাছাও পশ্চিম কাৰ্বি আংলং কাছাৰ জিলা আৰু লগতে শ্ৰীভূমি মৰিগাঁও দৰং জিলালৈ উদালগুৰি জিলালৈ ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে য়েল্লো এলাৰ্ট আৰু লগতে কামৰূপ মহানগৰ কামৰূপ গ্ৰাম্য নলবাৰীকে ধৰি বৰপেটা বাক্সা চিৰাং জিলালৈ আৰু লগতে কোকৰাঝাৰ জিলা আৰু ধুবুৰী জিলাতো ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা য়েল্লো এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে আৰু আপোনাৰ ঠাইত বতৰ কেনেকুৱা জনাওক কমেন্টত আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা বৰ্তমান বতৰে কেনেকুৱা ৰূপ ধাৰণ কৰিছে আপোনালোকে কমেন্ট যোগে জনাব পাৰিব ইতিমধ্যে যেহেতু বিভিন্ন ঠাইত আকাশ ডাৱৰীয়া হৈ পৰিছে যদিও বতাহ বৰষুণ অহা নাই কিন্তু কিছু কিছু অঞ্চলত এনেদৰে বতাহ বৰষুণ অহা নাই যদিও আকাশ ডাৱৰীয়া হৈ পৰিছে আৰু কোনো প্ৰান্তত যদিও বৰষুণ অহা নাই কিন্তু ধুমুহা অহা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে এলাৰ্ট ইতিমধ্যে য়েল্লো এলাৰ্ট জাৰি কৰিছে 24খনকৈ জিলালৈ ইতিমধ্যে সতৰ্কবাণী জাৰি কৰা হৈছে গতিকে প্ৰয়োজন কাম নাথাকিলে আপোনালোকে ঘৰতেই থাকক সতৰ্ক হৈ থাকক ইতিমধ্যেই বতৰ বিজ্ঞান কেন্দ্ৰৰ যেহেতু সতৰ্কবাণী জাৰি কৰিছে আৰু আপুনিও জনাব পাৰিব আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা ইতিমধ্যেই বহু ঠাইত আহি গ'ল ইতিমধ্যে ৰাহুল আমিনে জনাইছে বৰপেটাত বৰষুণ হৈ আছে বুলি জনাইছে বিভিন্ন ঠাইত ইতিমধ্যেই আকাশ ডাৱৰীয়া হৈ আছে আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা কমেন্ট যোগে জনাব পাৰিব বৰপেটাত বৰষুণ হৈ আছে বুলি জানিব পাৰিছো আৰু মহানগৰীৰো কেইবাটাও প্ৰান্তত ইতিমধ্যে আহি গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ আপোনালোকে কমেন্ট যোগে জনাব পাৰিব আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা বতৰে কেনেকুৱা ৰূপ ধাৰণ কৰিছে আপোনালোকে জনাব পাৰিব ইতিমধ্যে বিভিন্ন ঠাইত আহি গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ ইতিমধ্যে বিভিন্ন ঠাইত আহি গৈছে সুৰজিত গগৈ জনাইছে যোৰহাটত হৈ আছে বুলি জনাইছে যোৰহাটতো বৰষুণ দিছে বৰপেটাত বৰষুণ আহিছে বুলি জনাইছে বিভিন্ন ঠাইত ইতিমধ্যে জনাইছে বিভিন্ন ঠাইৰ পৰা কমেন্ট যোগে জনাইছে পিংকুৰৈ জনাইছে বহুত বেয়া দিশু বুলি জনাইছে বতৰ বেয়া বুলি জনাইছে যোৰহাটত বতাহ বৰষুণ পৰা বুলি জনাইছে সুৰজিত গগৈ ইতিমধ্যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আহি গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ আৰু উৎকট গৰমৰ মাজতেই ৰাজ্যবাসীলৈ ইয়াক সকাহ প্ৰদান কৰি আহি গ'ল বৰষুণ যাক অপেক্ষাৰ অন্ত কৰি এনেদৰেই বৰষুণ আহি গ'ল কিন্তু ইতিমধ্যে সতৰ্কও জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে নগাঁৱতো বৰষুণ দিয়া বুলি জনাইছে ৰাজীৱ বনিয়াই আৰু ৰাহুল আমিনে জনাইছে বহুত বৰষুণ দিছে বৰপেটাত বিভিন্ন ঠাইত ইতিমধ্যে বৰষুণ আহি গ'ল বিভিন্ন ঠাইত বৰষুণে এনেদৰে তাণ্ডৱ চলোৱা পৰিলক্ষিত হৈছে আলিমুদ্দিনে জনাইছে ধুবুৰীত বৰষুণ বিভিন্ন ঠাইত ইতিমধ্যেই বৰষুণ আহি গ'ল আৰু প্ৰচণ্ড গতিত এনেদৰে ধুমুহা বৰষুণ হোৱা পৰিলক্ষিত হৈছে বিভা গৌতমে জনাইছে হালিম বিশ্বনাথত বতৰ গুমা হৈ আছে বুলি জনাইছে ইতিমধ্যেই যদিও ৰাজ্যৰ কেইবাখনো জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে এলাৰ্ট আৰু যদিও বৰষুণ অহা নাই কিন্তু আকাশ এতিয়াও গুমা হৈ আছে আকাশ ডাৱৰীয়া হৈ আছে ক'লা মেঘে আৱৰি আছে মহানগৰী তথা বিভিন্ন প্ৰান্তৰ আকাশ ইতিমধ্যে যেহেতু কেইবাখনো জিলালৈ এলাৰ্ট জাৰি কৰা হৈছে গতিকে আপুনি সতৰ্ক হৈ থাকক প্ৰয়োজনীয় কাম নাথাকিলে ঘৰৰ পৰা বাহিৰলৈ নোলাব আৰু যদিহে প্ৰয়োজনীয় কাম থাকে তেন্তে সেই কাম সম্পন্ন কৰি সোনকালে ঘৰলৈ উভতি আহক কিয়নো বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় বিভিন্ন সময়ত প্ৰকাণ্ড আকাৰৰ গছ উভালি পৰি ৰাজপথ আবদ্ধ হৈ পৰে কলৈ
ক'ত যাব নোৱাৰা অৱস্থা হৈ পৰে আৰু লগতে বজ্ৰপাতৰ যেহেতু এলাৰ্ট জাৰি কৰিছে সতৰ্কবাণী জাৰি কৰিছে গতিকে বজ্ৰপাতৰ বাবেও বহু কৰুণ ঘটনা হোৱা দেখিবলৈ পোৱা যায় আৰু ইতিমধ্যেই বহু লোকে কমেণ্ট যোগে জনাইছে আপোনালোকেও জনাব পাৰিব ৰাজীৱ দাসে জনাইছে মাজুলীত পুৱাতে কিনকিনীয়াকৈ বৰষুণ দিছিল বুলি জনাইছে বজালীত বৰষুণ বুলি জনাইছে গৌতমে জনাইছে বজালীত বৰষুণ গহপুৰত বতৰ বেয়া বুলি জনাইছে ৰাজে জনাইছে লগতে ইতিমধ্যে বিভিন্ন ঠাইৰ পৰা জনাইছে বিভিন্ন ঠাইত বতৰ ডাৱৰীয়া হৈ আছে যোৰহাটৰ পৰা কেইবাগৰাকীও লোকে উল্লেখ কৰিছে ধুবুৰীত বৰষুণ বুলি জনাইছে বৰপেটাত ধাৰাসাৰ বৰষুণ বুলি জনাইছে বিভিন্ন ঠাইত ইতিমধ্যেই বতৰ বেয়া বুলি জনাইছে বিভিন্ন ঠাইৰ পৰা ইতিমধ্যেই কমেণ্ট যোগে সকলে জনাইছে আপুনিও জনাব পাৰিব আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা তপন তালুকদাৰে জনাইছে বিহামপুৰত ধাৰাসাৰ বৰষুণ অৰ্থাৎ নলবাৰীৰ বিহামপুৰত ধাৰাসাৰ বৰষুণ বুলি জনাইছে ইতিমধ্যেই বহু ঠাইত আহি গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ আৰু সজিত আক্তাৰে জনাইছে ৱেডাৰ ইজ সো বেড বতৰ বহুত বেয়া বুলি জনাইছে কিনকিনীয়া বৰষুণ পৰিছে এতিয়া নগাঁৱত বুলি জনাইছে মৰমী মহন্তত আৰু বিভিন্ন ঠাইত ইতিমধ্যে বৰষুণ আহি গ'ল আসিফ আনচাৰীয়ে জনাইছে লাহৰীঘাট গোৱালগুৰি আকাশ ডাৱৰীয়া কিন্তু বৰষুণ নাই হয়তো যিকোনো মুহূৰ্তত বৰষুণ আহিব পাৰে মৰিগাঁৱত বৰষুণ বুলি জনাইছে LXNKRA লগতে বিভিন্ন ঠাইত আহি গ'ল ধুমুহা বৰষুণ চাৰিফুল ইছলামে জনাইছে হাউলিত আহি গ'ল বৰষুণ বিভিন্ন ঠাইত ইতিমধ্যে আকাশ ডাৱৰীয়া হৈছে বতৰ অতি ডাৱৰীয়া ক'লা মেঘে আৱৰি আছে আকাশ আৰু যিকোনো মুহূৰ্তত আহিব পাৰে ধুমুহা বৰষুণ আৰু বিভিন্ন ঠাইত ইতিমধ্যে জনাইছে মঙলদৈত বহুত গৰম বুলি জনাইছে হয়তো মুহূৰ্ততে আহিব পাৰে বতৰে সলনি কৰিব পাৰে ৰূপ যিকোনো মুহূৰ্তত বৰষুণ আহিব পাৰে বৰষুণৰ প্ৰভাৱ পৰিব পাৰে উত্তম কুমাৰ ৰয়ে জনাইছে বৰপেটাৰ সৰমুখত এতিয়া মুখলধাৰ বৰষুণ প্ৰায় এঘণ্টা ধৰি বৰষুণ আহিছে বুলি জনাইছে এঘণ্টা ধৰি বৰষুণ আহি আছে বিভিন্ন ঠাইত বৰষুণ ধাৰাসাৰ বৃষ্টিপাত হোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে জনাইছো 24খনকৈ জিলালৈ ইতিমধ্যে আহি গ'ল সতৰ্কবাণী আৰু বঙাইগাঁৱত বতৰ বেয়া বুলি জনাইছে আব্দুল মজিদে পূজাত বৰষুণ দিয়া নাই কিন্তু আহিব পাৰে যিকোনো মুহূৰ্তত বুলি জনাইছে ইতিমধ্যে বিভিন্ন ঠাইত আহি গ'ল বৰষুণ মোহন পাঠকে জনাইছে তেজপুৰত ডাৱৰীয়া বতৰ বিভিন্ন অঞ্চলত ইতিমধ্যেই বতৰ বেয়া বুলি জনাইছে কাকপতি বাৰীত বতৰ ডাৱৰীয়া বুলি জনাইছে ৰাজেশ শৰ্মাই বিভিন্ন ঠাইত ইতিমধ্যেই ক'লা হৈও আহিছে আকাশ আৰু আব্দুল সত্তাৰে জনাইছে মৰিগাঁও শিলপুখুৰী আকাশ ক'লা হৈ আহিছে বতৰ আচৰিত ধৰণে বেয়া কৰিছে বুলি জনাইছে হঠাৎ সলনি হৈছে বতৰৰ ৰূপ কাল ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে গতিকে সাৱধানে থাকক প্ৰয়োজনীয় কাম নাথাকিলে ঘৰৰ পৰা নোলাব আৰু প্ৰয়োজনীয় কামটো সম্পন্ন কৰি ঘৰলৈ উভতি আহিব কিয়নো ইতিমধ্যেই বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে সতৰ্কবাণী ইতিমধ্যেই মৰিগাঁৱত বৰষুণ আহি গ'ল বুলি জনাইছে শৰৎ বৰদলৈয়ে বিভিন্ন ঠাইত ইতিমধ্যে বৰষুণ আহি গ'ল আৰু ধাৰাসাৰ গতিত এনেদৰেই প্ৰচণ্ড ধুমুহা বৰষুণ হোৱা পৰিলক্ষিত হৈছে ডক্টৰ মোহন পাঠকে তেজপুৰত ডাৱৰীয়া বতৰ বুলি জনাইছে ৰচিদুল ইছলামে ধুবুৰীত দি আছে বুলি জনাইছে বিভিন্ন ঠাইত ৰতন ভূঞাই জনাইছে মাধৱপাৰাত কিনকিন বৰষুণ বুলি জনাইছে তেজপুৰত ডাৱৰীয়া বতৰ বুলি কেইবাগৰাকী ব্যক্তিয়ে জনাইছে বঙাইগাঁৱত বৰষুণ দিয়া নাই বকত অলপ অলপ বৰষুণ পৰিছে বুলি জনাইছে লক্ষ্যজিৎ ৰাভাই আৰু ইতিমধ্যেই বিভিন্ন ঠাইত বিশেষকৈ বিভিন্ন জিলাকেইখনৰ আপুনি যদিহে এই জিলাকেইখনৰ অন্তৰ্গত আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা আপুনি উল্লেখ কৰিব পাৰিব অথবা আপোনাৰ অঞ্চলত যদিহে বৰষুণ দিছে আপুনি জনাব পাৰিব অথবা ডাৱৰীয়া হৈ আছে যদিও আপুনি উল্লেখ কৰিব পাৰিব কিয়নো ইতিমধ্যে ৰাজ্যৰ কেইবাটাও প্ৰান্তত ডাৱৰীয়া হৈ আহিছে আকাশ আৰু যিকোনো মুহূৰ্তত আহিব পাৰে প্ৰচণ্ড গতিত ধুমুহা বৰষুণ তাফাজুল আহমেদে জনাইছে নগাঁৱত বহুত বৰষুণ বুলি জনাইছে ইতিমধ্যে বিভিন্ন ঠাইত বৰষুণৰ প্ৰভাৱ পৰিছে হঠাৎ সলনি হৈছে বতৰৰ ৰূপ আৰু ধুবুৰীত আহিছে বৰষুণ ইছলাম আমাৰ শান্তিয়ে জনাইছে খ্ৰীষ্টান বস্তিত বিৰাট বৰষুণ বুলি জনাইছে লগতে বিভিন্ন ঠাইত জনাইছে লাহৰীঘাটত বতৰ ডাৱৰীয়া বুলি জনাইছে গুৱাহাটীত বৰষুণ পৰিছে বৰপেটাত বৰষুণ পৰিছে বুলি জনাইছে ৰাহুল আমিনে বিভিন্ন ঠাইত ইতিমধ্যেই বৰষুণ আহি গ'ল আমাৰ নীলবাগানত ফালে বৰষুণ পৰা নাই কিন্তু আহিব পাৰে বুলি জনাইছে তেজপুৰত গৰম বৰষুণ আহিব পাৰে বুলি জনাইছে আৰু বিভিন্ন ঠাইত ইতিমধ্যেই বতৰ ডাৱৰীয়া হৈ পৰিছে বিভিন্ন ঠাইত বতৰে কাল ৰূপ ধাৰণ কৰিছে বিভিন্ন অঞ্চলত ইতিমধ্যেই আহি গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ মহানগৰীৰো প্ৰান্তে প্ৰান্তে আৰম্ভ হৈ গ'ল বৰষুণ বিভিন্ন অঞ্চলত ইতিমধ্যেই ক'লা মেঘে আৱৰি আছে আকাশ আৰু যিকোনো মুহূৰ্তত আহিব পাৰে বৰষুণ নগাঁৱতো বৰষুণ পৰিছে বুলি জনাইছে কেইবাগৰাকী ব্যক্তিয়ে নগাঁৱৰ পৰা চাই আছে নগাঁৱত বৰষুণ পৰিছে বুলি জনাইছে ভৱানীপুৰত বৰষুণ পৰি আছে বুলি জনাইছে মজিদা খাতুনে আৰু মৰিগাঁও ভকতগাঁৱত এতিয়াও পৰা নাই বুলি জনাইছে হয়তো যিকোনো মুহূৰ্তত আহিব পাৰে বৰষুণ বিভিন্ন ঠাইত আহিছে বৰষুণ অতি
ভয়ংকৰ ৰূপত এনেদৰেই বৰষুণ আহিছে আৰু বিভিন্ন প্ৰান্তে প্ৰান্তে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আহি গ'ল ধুমুহা বৰষুণ অতি ভয়ংকৰ ৰূপত এনেদৰেই বৰষুণ অহা পৰিলক্ষিত হৈছে প্ৰচণ্ড গতি কেৱল ধুমুহা বৰষুণেই নহয় বজ্ৰপাতৰো প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে গতিকে সাৱধান হওক ক'ৰবালৈ যোৱাৰ আগতে আপোনালোক সাৱধান হওক আৰু অতি সতৰ্কতামূলক যি জাননী প্ৰদান কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা গতিকে 24খনকৈ জিলালৈ ইতিমধ্যে এলাৰ্ট জাৰি কৰা হৈছে গতিকে আপোনালোক সতৰ্ক হওক ক'ৰবালৈ যোৱাৰ আগতে ভালদৰে সাৱধানতা অৱলম্বন কৰক কিয়নো এতিয়া প্ৰচণ্ড গতিত আহি গ'ল ধুমুহা বৰষুণ এনেদৰে এতিয়া যিহেতু ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আৰম্ভ হৈ গ'ল প্ৰচণ্ড গতিত ধুমুহা বৰষুণ আপুনি কমেণ্টযোগে জনাব পাৰিব ইতিমধ্যে কেইবাগৰাকীও লোকে উল্লেখ কৰিছে বৰষুণ হৈছে চেঙাজানত বৰষুণ বুলি জনাইছে হিবজুৰ ৰহমানে বৰপেটাতো বৰষুণ আহি গ'ল বুলি জনাইছে বিভিন্ন ঠাইত বৰষুণ আহিছে কুন্তলিত বৰষুণ দিয়া নাই বুলি জনাইছে যিকোনো মুহূৰ্তত হয়তো আহিব পাৰে চিপাঝাৰত তামাম বৰষুণ বুলি জনাইছে হৃদয় বাপাই আৰু দৰঙত বতৰ বেয়া বুলি জনাইছে মঞ্জুৰ আলীয়ে বিভিন্ন ঠাইত ইতিমধ্যেই বতৰ ডাৱৰীয়া বুলি জনাইছে মহানগৰীৰো কেইবাটাও প্ৰান্তত ইতিমধ্যে আৰম্ভ হৈ গ'ল বৰষুণ আৰু প্ৰচণ্ড গতিত আহি গ'ল ধুমুহা বৰষুণ ইতিমধ্যে কেইবাগৰাকীও লোকে উল্লেখ কৰিছে বিভিন্ন ঠাইত ইতিমধ্যেই বৰষুণ আৰম্ভ হৈ গ'ল আৰু যিহেতু প্ৰায় দেখিবলৈ পোৱা যায় অলপ বৰষুণতেই অলপ ধুমুহাৰ ফলতে প্ৰকাণ্ড আকাৰৰ গছ বাগৰি পৰি উভালি পৰি ৰাজপথ আবদ্ধ হোৱা পৰিলক্ষিত হয় আৰু বহু লোক সমস্যাত ভোগে কলৈকো যাব নোৱাৰা অৱস্থা হয় আৰু তাৰ ফলতে এয়া সতৰ্কতামূলক জাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে গতিকে ইতিমধ্যেই যিহেতু 24খনকৈ জিলালৈ জাৰি কৰা হৈছে এলাৰ্ট গতিকে সতৰ্ক হৈ থাকক আপুনি ক'ৰবালৈ যোৱাৰ আগত এবাৰ চিন্তা কৰক সাৱধানতা অৱলম্বন কৰক আৰু প্ৰয়োজনীয় কাম নাথাকিলে ঘৰতেই থাকক আৰু ইতিমধ্যে বহুজনে উল্লেখ কৰিছে নলবাৰীত বৰষুণ হৈ আছে বুলি জনাইছে নুনমাটিত বৰষুণ হৈ আছে বুলি জনাইছে চানমাৰীৰ পৰা জনাইছে আকাশ ডাৱৰীয়া হৈ আছে বুলি জনাইছে যিকোনো মুহূৰ্তত হয়তো আহিব পাৰে বৰষুণ বিভিন্ন ঠাইৰ পৰা ইতিমধ্যেই কমেণ্টযোগে জনাইছে আপুনিও জনাব পাৰিব আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা আৰু ইতিমধ্যে যিহেতু উল্লেখ কৰিলোঁ কেইবাখনো জিলা ইতিমধ্যে 24খনকৈ জিলালৈ বৰষুণৰ এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে কেৱল বৰষুণেই নহয় ধুমুহা বৰষুণ প্ৰচণ্ড গতিত বজ্ৰপাত পৰাৰো আশংকা কৰিছে ইতিমধ্যেই বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে বিভিন্ন ঠাইত আহি গ'ল বৰষুণ নলবাৰীৰ পৰা কেইবাগৰাকীও লোকে জনাইছে বৰষুণ বুলি জনাইছে কুন্তলিত বৰষুণ দিয়া বুলি জনাইছে দৰঙত বৰষুণ দিয়া বুলি জনাইছে পাঠশালাৰ বজালিত বৰষুণ দিবলৈ লৈছে বুলি জনাইছে কিশোৰ শৰ্মাই বিভিন্ন ঠাইত ইতিমধ্যে বৰষুণ দিয়া আৰম্ভ হৈ গ'ল আৰু প্ৰচণ্ড গতিত ধুমুহা বৰষুণ আহি গ'ল ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা 24খনকৈ জিলালৈ এলাৰ্ট জাৰি কৰিছে পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ ডিব্ৰুগড় লখিমপুৰ কাৰ্বি আংলং বিশ্বনাথ শোণিতপুৰ হোজাই জিলালৈ য়েল্লো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ডিমা হাছাও পশ্চিম কাৰ্বি আংলং কাছাৰ শ্ৰীভূমি মৰিগাঁও দৰং ওদালগুৰি কামৰূপ মহানগৰ কামৰূপ নলবাৰী বৰপেটা বাক্সা গোৱালপাৰা চিৰাং কোকৰাঝাৰ ধুবুৰীত জাৰি কৰা হৈছে য়েল্লো এলাৰ্ট আপোনাৰ ঠাইত এতিয়া বতৰে কেনেকুৱা ৰূপ ধাৰণ কৰিছে আপোনালোকে কমেণ্টযোগে জনাব পাৰিব আৰু আপুনি যদিহে এই জিলাকেইখনৰ অন্তৰ্গত তেতিয়াও আপোনালোকে উল্লেখ কৰিব পাৰিব অথবা আপোনাৰ অঞ্চলত এনে বতৰে কেনেকুৱা ৰূপ ধাৰণ কৰিছে বতৰ বৰ্তমান ডাৱৰীয়া হৈ আছে নেকি আকাশ আপুনি সেয়া উল্লেখ কৰিব পাৰিব ইতিমধ্যে কেইবাগৰাকীও লোকে উল্লেখ কৰিছে বিভিন্ন ঠাইৰ পৰা বতৰৰ কথা উল্লেখ কৰিছে বিভিন্ন ঠাইত যদিও বৰষুণ অহা নাই কিন্তু যিকোনো মুহূৰ্তত বতৰে ৰূপ সলনি কৰিব পাৰে যিকোনো মুহূৰ্ততে আহিব পাৰে বৰষুণ পিংকি মজুমদাৰে জনাইছে নলবাৰীত আহিছে ধাৰাসাৰ বৰষুণ আৰু ইতিমধ্যেই বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা জাৰি কৰা